করিম, হোল বুলিনো কিমান এনেকৈ বহি থাকিব পারি? মই ফুটাই নকলেও গার অঙ্গ প্রত্যঙ্গেরে মুখর আবভাবেরে সকলো রকমে চেষ্টা করিল মোর মনের অবস্থা খুড়াক বুঝাবলৈ। কিন্তু মিসা, খুড়াই দেখিও নেদেখিলে। আর কিছুপর এনেদরে থাকিবলগিয়া হওয়া হলে কি করিলহেতেন কব নোৱাৰো, কিন্তু রক্ষা করিলেহি উমায়। লড়ালড়িক উঠিব খুঁজিছিল, খুড়াই আকৌ বহুয়াই দিলে। কাকুতি ভরা দৃষ্টিরে উমালৈ চাত উমার দয়া হল। নহয় নহয় খুড়াদেও, সেটু বড় অন্যায় হব। সেই পুয়ারে পড়া বেচেরার পেটলৈ এটু পানিও যা নাই, পাশাটই আগতে খাইবই লক্ষী। মই খালো নহয়? আপুনিহে খালে, চন্দনে যে এতিয়াও খোৱা নাই। চন্দনক এৰি দিয়ক, আপুনি বরঞ্চ নবীনাতৈ অহালৈকে বাদ চাওক। চাও উঠা চন্দন। আন কোনোবাই খুড়ার ওসরত তেনেকৈ হুকুম করা হলে খুড়াই গর্জন করে উঠিলেহেতেন, কিন্তু উমাক খুড়াই সমীহ করে চলে। পাশার ঢালর পৰা খুড়াক যদি কোনোবাই তুলিব পারে, সি একমাত্র উমা। বাধ্য হয়ে খুড়াই কলে, বাৰু বাৰু বোপাই যা, খোৱা বোৱাৰ পাছত আকৌ বহিম দেই। নিশ্চয় খুড়াদেউ, মই এতিয়াই আহোগৈ। পেটে পেটে ভাবিলো জীবনত আগৌ খুড়াৰ সন্মুখলৈ নাহো। উমাৰ লগত কোঠাৰ পৰা ওলাই আহিলো। ইমানপৰ কতনো মৰিছিলা নবৌ? ঘৰত মাতি আনি ইমান কষ্ট দিবা বুলি কেতিয়াও ভবা নাছিলো। আনে নহলেও অন্তত তুমি। সঁচাই চন্দন, মই কব পৰা নাছিলো। ভাবিছিলো গৌৰীহঁতৰ লগতে আছা, খাবলৈ মাতিবলৈ আহিহে বুঝিলো তুমি ইয়াত। মাতিবলৈনো অলপ সোনকালে ইয়াক নোৱাৰিছিলানে? কি কৰিবা, খোৱা বস্তুবোৰ আকৌ টপতিয়াবলগীয়া হোৱাতহে ইমান সময় লাগিল, নহলে তোমাক ইমানপৰ লঘোণে নাৰাখিলোহেঁতেন। বোলা, লঘোণৰ কথা মই কোৱা নাই, কৈছো। উমাই মোক আৰু একো কবলৈ নিদি টানি লৈ গ'ল ৰান্ধনি ঘৰলৈ। তাত অশোক আৰু গৌৰীকো দেখিলো মোলৈকে অপেক্ষা কৰি বহি আছে। মই সোমোৱা মাত্ৰকে গৌৰীয়ে মুহূৰ্তলৈ এবাৰ মোৰ মুখলৈ চালে, অশোকেও চালে। বুজিলো সিহঁতে মোৰ মুখত কি দেখিবলৈ আশা কৰিছে। অশোকে হাঁহি সুধিলে, কেনে লাগিল? তাক নিৰাশ কৰিবলৈ আচৰিত হোৱাৰ ভাও ধৰি ঘূৰাই সুধিলো, কি কেনে লাগিল? অলপো অপ্রস্তুত নহয় অশোকে কলে, এই পাশা খেলখন বঢ়িয়া। মই ভাবি নাপাওঁ মানুহে কেলৈ খুড়াৰ ভয়ত লুকাবলগা হয়। আৰু পাশা খেলখনতো সিমান নিৰক নহয়, মোৰ বেছ ভাল লাগিছিল। ভাবিছিলো আৰু অলপ একপু দুইপু চলাওঁ, পাছে নবৌয়ে টানি লৈ অনাত। মোৰ কথা শেষ হোৱাৰ আগতেই অশোকে হু হুকৈ হাঁহি উঠিল। গৌৰীৰ মুখখন দেখা নাই যদিও বুজিলো গৌৰীয়েও খুক খুক কৰি হাঁহিছে, লগতে উমাও। উপায় নাপায় আচৰিত হোৱাৰ ভাও ধৰিলো, কি হ'ল ইয়াত আকৌ ইমান হাঁহিবৰে বা কি আছে? নাই নাই, হাঁহিবৰনো কিটো আছে, চাওঁ উমা খাবলৈ নিদিয়া। অশোকে কথা ঘূৰালে, খাবলৈ বহিলো, কিন্তু হাঁহিটো সকলোৰে মুখত লাগি ৰ'ল। গৌৰীয়ে এবাৰ উমাক ফুচফুচাই কোৱাও শুনিলো, নবৌ তুমি যদি অৱস্থাটো এবাৰ দেখিলাহেঁতেন, মই আৰু দাদাই লুকাই লুকাই চাই আছিলো। আমাৰ লগত উমাক নবহা দেখি সুধিলো, তোমাৰ নবৌ? মোৰ কথা বাৰু ভাবিব নালাগে, আগতে তোমালোকেই খোৱাচোন, মই ওচৰত বহি দি থাকোঁ। ইমান বেলি কৰি তোমাক আজি বৰ কষ্ট দিলো। হৈছে হৈছে, মোলৈ যে মৰম কিমান খুব বুজা আছে। সকলোৱে আকৌ হাঁহি উঠিল। অশোকে হাঁহি হাঁহি কলে, বুজিছ, মই ভাবিছিলো মনে মনে থাক তই। আরে মই কি করিলো? অশোকক চিঁয়রি কলো, মই কি করিলো? কিয় নিজে লুকুয়ার আগতে মোক কব নোৱাৰিছিলি? মই কম বুলি ভাবিছিলো চন্দন, কিন্তু এই গৌৰী। হঠাৎ উমার হাতৰ পৰা কাহৰ বাতিটো মাটিত পৰি ঝনঝন শব্দ কৰি উঠিল। অশোকৰ কথা আৰু শেষ নহল। ইচ, ভাগ্যে বাতিটোত পানী দুনি একো নাছিল দেও। উমাই লৰালৰিকৈ ফাঁকি দিলে,
কিন্তু উদ্দেশ্য সিদ্ধি নহল। মই ভালকৈয়েই বুজিলোঁ এই সকলোৰে মূলত গৌৰী। বৰ বুদ্ধি কৰিয়েই মোক জব্দ কৰিলে গৌৰীয়ে। কিন্তু উমাৰ অৱস্থা দেখি বেয়া লাগিল, সান্তনা দিবলৈ কি ক'লোঁ। বাতিটো নেপেলোৱা হ'লেও আছিল নবৌ, ভয় কৰিব নালাগে, পৰাজয় স্বীকাৰ কৰি লৈছোঁ। দেখি ঐ কাৰ মুখ চাই আজি উঠিছিলোঁ, দেখিছোঁ গোটেই দিনটো মোৰ এনেকৈয়ে যাব। মহ যুঁজত হ'ল সেই, ইয়াত হ'লেই, আৰু বা কপালত কি আছে। কথা ক'বলৈ এজনকো অলপো সময় নিদি আকৌ বৰ গম্ভীৰ হৈ গ'লোঁ। যা হওক ভালেই হ'ল, প্ৰথম দিনাই যথেষ্ট শিক্ষা হ'ল। গতিকে নবৌ, তোমাকো সেৱা, অশোককো সেৱা, আৰু তোমালোকৰ কমল নগৰৰ সকলোকে সেৱা জনাইছোঁ। আৰু কেতিয়াও এইফালে মুখ নুঘূৰাওঁ, মোৰ বকুলপুৰেই ভাল। ইচ, উমাই মোৰ মুখলৈ চাইছে, মোৰ কথাত ক'ৰবাত দুৰ্বলতা আছেনে নাই। বাৰু দেখা যাব। দেখা যাব নহয়, সঁচাই কৈছোঁ। গাম্ভীৰ্যৰ অভিনয়খিনি নিখুঁত হোৱাত উমাৰ অলপ খুদুৱনি লাগিছে, লোভ দেখুৱালে। পৰাজয় স্বীকাৰ কৰি পলাই থকাত একো গৌৰৱ নাই। বিপদ মাতি নানিবা নবৌ। হওক বিপদ, আহিবা তুমি, অলপকৈ হাঁহি ক'লোঁ। বেছ, তেন্তে সেয়ে হ'ব, মাজে মাজে আহিম, হয়তো সদায়ো আহিব পাৰোঁ। কিন্তু এতিয়াই তোমাক সাৱধান কৰি দিছোঁ নবৌ, ইয়াৰ পৰিণাম কিন্তু ভয়াৱহ। আমি প্ৰস্তুত, উত্তৰটো দিলে গৌৰীয়ে। কাৰো মুখৰ দম্ভক কমল নগৰৰ কেঁচুৱা এটাইও ভয় নকৰে, ৰাজকুঁৱৰীক ক'লোঁ। তথাস্ত